নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ আজি মই এই ভিডিঅ'টোৰ জৰিয়তে SEBA Spoken English এই যিটো এপ্লিকেশ্যনটোৰ জৰিয়তে যেহেতু ছাত্ৰ ছাত্ৰীসকলে অনলাইনৰ এই 10 মাৰ্কছৰ ইন্টাৰনেল এছেছমেন্ট দিব লাগিব স্পোকেন ইংলিছৰ এই ক্ষেত্ৰত শিক্ষকসকলৰ কৰণীয় কি থাকিব শিক্ষকসকলে কি কৰিব লাগিব এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম যেহেতু প্ৰত্যেকখন বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে এই ইন্টাৰনেল এছেছমেন্টৰ পৰীক্ষাটো দিব লাগিব অনলাইন আৰু মোবাইল নথকা সকলে অফলাইন গতিকে প্ৰত্যেকজন ছাৰ বাইদেৱে বিশেষকৈ যিসকল ছাৰ বাইদেৱে বিদ্যালয়ত ইংলিছ পঢ়ায় সেই ছাৰ বাইদেউসকলে আৰু বিদ্যালয়ৰ প্ৰিন্সিপাল সকলে এই কথাটো জনাটো দৰকাৰ ইংৰাজী ছাৰ বাইদেউজনে জনাটো এই কাৰণে দৰকাৰ কাৰণ আপোনাৰ সাবজেক্টৰ ইন্টাৰনেল এছেছমেন্টৰ পৰীক্ষা আপুনি ল'ব লাগিব প্ৰধান শিক্ষকসকলে প্ৰধান শিক্ষক বুলি কোৱাৰ লগে লগে প্ৰিন্সিপাল বা হেডমাষ্টাৰ সকলে জনাটো এই কাৰণে দৰকাৰ ইংৰাজী ছাৰ বা বাইদেউজনৰ অনুপস্থিতিত সমাজ বিজ্ঞানে হওক অংকয়ে হওক অসমীয়া ছাৰ বা বাইদেউ এজনী পৰীক্ষাটো ল'বৰ কাৰণে আগবাঢ়ি নাহিব পাৰে বা নাহিব গতিকে সেই সময়ত পৰীক্ষাটো আপুনি কণ্ডাক্ট কৰিব লাগিব কিবা কাৰণত 15 অক্টোবৰৰ দিনা এনেকুৱা হ'ল 15 অক্টোবৰৰ দিনা ৰাতিপুৱাই আপোনাৰ ইংলিছ ছাৰ বা বাইদেউজনৰ কোনোবা বিশেষ ব্যক্তি ঢুকাল তেওঁটো বিদ্যালয়ত কোনো কাৰণতে আহিব নোৱাৰিব বা তেওঁ মোবাইলত কিবা কথা পৰামৰ্শ দিবও নোৱাৰিব ঘৰুৱা পৰিৱেশ বেয়া হৈ থাকিব গতিকে সেই সময়ত পৰীক্ষাটো কোনে চলাব লাগিব প্ৰিন্সিপাল বা হেডমাষ্টাৰজনে চলাব লাগিব গতিকে আপোনালোকে বিষয়টো ভালদৰে জানি লওক এতিয়া সেবাই দুটা ব্যৱস্থা কৰিছে এটা হৈছে পোৰ্টেল এটা হৈছে এপ্লিকেশ্যন দ্য পোৰ্টেল আৰু এপ্লিকেশ্যনৰ মাজত পাৰ্থক্যটো কি এপ্লিকেশ্যনটো হৈছে আমাৰ এন্ড্ৰইড মোবাইলৰ প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিব পাৰি পোৰ্টেল মানে হৈছে আমি গুগল ফায়াৰফক্স অপেৰা মিনি যিকোনো এটা ব্ৰাউজাৰতহে কামখিনি কৰিব পাৰিম এটা বিদ্যালয়ৰ ইংলিছৰ ছাৰ বাইদেউসকলে বা ইংৰাজী বুলিয়ে নকওঁ বা বিদ্যালয় শিক্ষকসকলে কি কৰিব লাগিব এই কামখিনি পোৰ্টেলত কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলে এপ্লিকেশ্যনত কৰিব লাগিব এতিয়া আপুনি যদি এজন ইংলিছ বিষয়ৰ শিক্ষক কোনোবা এখন হাইস্কুল বা হায়াৰ সেকেন্ডাৰীত আপুনি যদি দশম শ্ৰেণীক ইংলিছ পঢ়ায় তেতিয়া হলে আপুনি ছাত্ৰ ছাত্ৰীসকলক পৰামৰ্শ দিব লাগিব তোমালোকে এপ্লিকেশ্যনৰ পৰা এই প্লে ষ্টৰৰ পৰা এপ্লিকেশ্যনটো ডাউনলোড কৰা আৰু ইনষ্টল কৰা তে কথা হল ছাত্ৰ বা ছাত্ৰীজনে যেতিয়া আপোনাক সুধিব স্যাৰ কেনেকুৱা ধৰণে ডাউনলোড কৰিম কেনেকুৱা ধৰণে ইনষ্টল কৰিম তেতিয়া আপুনি তেওঁলোককটো বৰ্ণনা দিব লাগিব আৰু বৰ্ণনা দিয়াৰ আগতে আপুনি যদি ভাবে ভালকৈ জানি লওক কথাখিনি এই ভিডিঅটো চাব এই ভিডিঅটোত মই 20 মিনিট দীঘল এটি ভিডিঅ প্ৰস্তুত কৰিছো স্টেপ বাই স্টেপ অল কথাখিনি ক'ব কাৰণে চেষ্টা কৰিছো আপুনি এই ভিডিঅটো চালে আৰু একো ষ্টাডি কৰাৰ প্ৰয়োজন নাই ছাত্ৰ ছাত্ৰী সুন্দৰকৈ বৰ্ণনা দিব পাৰিব এইখিনি হৈ গল আশা কৰো আপোনালোকে ছাত্ৰ ছাত্ৰী ষ্টুডেন্টছৰ গ্ৰুপত এই ভিডিঅটো শেয়াৰ কৰিব ভিডিঅৰ লিংক মই ভিডিঅ ডেসক্ৰিপচনত দি থম অতি ইম্পৰ্টেন্ট ভিডিঅ ফৰ অল ক্লাছ 10 ষ্টুডেন্টছ এতিয়া হল আপোনালোকে কি কৰিব লাগিব আপোনালোকে প্ৰথমতে পোৰ্টেলত গৈ লগইন কৰিব লাগিব লগইন কৰাৰ পিছত ইউজাৰ আইডি পাসওয়াৰ্ড আপোনালোকে ক্ৰিয়েট কৰি ল'ব লাগিব এটা লগইন কেনেকৈ কৰিব ইউজাৰ আইডি কি হ'ব পাসওয়াৰ্ড কি হ'ব এই বিষয়ে যদি আপুনি জানিব বিচাৰে কমেন্ট বক্সত কমেন্ট কৰিব পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅত মই এইখিনি আপোনালোকক ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম মই ভাবি লৈছো আপোনালোকে নিশ্চয় ইউজাৰ আইডি পাসওয়াৰ্ডৰ বিষয়ে জানে আৰু লগইনৰ বিষয়ে জানে নিশ্চয় ইতিমধ্যে আপোনালোকে ট্ৰেইনিং পাইছে আৰু কিবা কাৰণত ট্ৰেইনিং পোৱাৰ পিছতো যদি খোকোজা আছে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব এই কথাখিনি মই আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম এটা যেতিয়া আপোনালোকে লগইন কৰিলে কৰাৰ পিছত আপোনালোকে যেতিয়া প্ৰফাইলটো খুলি ললে আপোনালোকৰ প্ৰফাইল যেটো হ'ব এটো খুলি ললে আপোনালোকৰ মোবাইলতো খুলিব পাৰিব ল্যাপটপ ব্যৱহাৰ কৰিব লাগে বুলি কথা নাই কোৱাৰ পিছত আপোনালোকে ছাত্ৰ ছাত্ৰীৰ সকলৰ ইউজাৰ আইডিটো তাত পাব ইউজাৰ নেমটো তাত পাব ইউজাৰ নেমটো ক'ত লাগিব যেতিয়া ছাত্ৰ বা ছাত্ৰীজনে প্লে ষ্টৰৰ পৰা মোবাইল এপ্লিকেশ্যনটো ডাউনলোড কৰি তাত এন্ট্ৰি হ'ব বিচাৰিব তেতিয়াই ইউজাৰ আইডিটোৰ প্ৰয়োজন হ'ব ইউজাৰ নেমটো প্ৰয়োজন হ'ব ছাত্ৰ ছাত্ৰীয়ে তেতিয়া আপোনাৰ ইউজাৰ নেমটো খুজিব যেতিয়া আপোনাৰ ইউজাৰ নেমটো খুজিব সেই সময়ত আপুনি ইউজাৰ নেমটো ক'ৰ পৰা দিব লাগিব আপুনি আপোনাৰ লগইন হোৱাৰ পিছতহে আপুনি ইউজাৰ নেমটো দিব পাৰিব নিশ্চয় ট্ৰেইনিংত আপোনালোকে এই কথাখিনি পাইছে কিবা কাৰণত যদি এই কথাখিনি কনফিউজন আছে আপোনালোকে কৰি কমেন্ট বক্সত কমেন্ট কৰিব যেসকল ক্লাছ 10 পঢ়োৱা ইংৰাজী ছাৰ বাইদেউ তেওঁলোকে কমেন্ট বক্সত কমেন্ট কৰিলে পৰৱৰ্তী পৰ্যায়ত ভিডিঅটি প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰিম এতিয়া তাত যেতিয়া আপোনালোকে যাব যোৱাৰ পিছত যেতিয়া আপোনালোকে ইউজাৰ নেমটো ছাত্ৰ ছাত্ৰীক দিব দিয়াৰ পিছত ছাত্ৰ ছাত্ৰীয়ে লগইন কৰিব পাৰিব
ছাত্ৰ ছাত্ৰীয়ে লগইন কৰাৰ পিছত ছাত্ৰ ছাত্ৰীক আপোনালোকে কৈ দিব লাগিব যে কি তাত 25টা লেভেল আছে 25টা লেভেল থাকিলেও তেওঁলোকে 25টা লেভেলে কমপ্লিট কৰিব পাৰে কিন্তু এই 15 অক্টোবৰ যেটো পৰীক্ষা হ'ব ইন্টাৰনেল এসেসমেন্ট 10 মাৰ্কছৰ হেইটোত কিন্তু লেভেল 1 আৰু লেভেল 2 টোহে লাগিব বাকিখিনি তেওঁলোকে ক্লিয়াৰ কৰিব পাৰে কিন্তু এইবাৰৰ পৰীক্ষাটো তেওঁলোকক লেভেল 1 আৰু লেভেল 2 টোহে লাগিব গতিকে হেইখিনি তেওঁলোকক পৰামৰ্শ দিব ইউজাৰ নেমটো তেওঁলোকক দি দিলে পাসওয়াৰ্ডটো যেতিয়া আপোনালোকে বিচাৰিব পাসওয়াৰ্ডটো কি দিব পাসওয়াৰ্ডটো সকলো ষ্টুডেন্টছৰ কাৰণে প্ৰথম যেতিয়া এন্ট্ৰি কৰিব তেওঁলোকৰ কাৰণে কমন হেতু হৈছে চেঞ্জ মি CHANGEME স্মল লেটাৰ লিখিব লাগিব এটো কমন পাসওয়াৰ্ড প্ৰথমবাৰ এন্ট্ৰি হ'বৰ কাৰণে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ কাৰণে তাৰ পিছত হেতু নিজাববীয়াকৈ চেঞ্জ কৰি ল'ব লাগিব এখিনি কৰাৰ পিছত আপুনি কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীৰ টেষ্টটো ল'ব লাগিব ছাত্ৰ ছাত্ৰীৰ টেষ্ট লোৱাৰ আগতে আপোনাৰ কাম হল প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীকে আপুনি এক্টিভ কৰাই লোৱা অৰ্থাৎ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰে ৰেজিষ্ট্ৰেচনটো আপুনি কৰাব লাগিব কিবা কাৰণত কোনোবাজন ছাত্ৰ ছাত্ৰী যদি ৰেজিষ্ট্ৰেচনটো ইনভ্যালিড দেখুৱায় তেতিয়া আপোনালোকে যোগাযোগ কৰিব লাগিব আপোনালোকৰ ডিস্ট্ৰিক্টৰ যিজনে নোডেল অফিচাৰ আছে তেওঁলোকক যোগাযোগ কৰিব লাগিব আৰু কোনোবা এজন ছাত্ৰ বা ছাত্ৰী যদি নতুনকৈ এড কৰিব লগিয়া আছে তাত আপোনালোকৰ অপচন আছে আপোনালোকে যেতিয়া আপোনালোকৰ পৰ্টেল খুলি ল'ব তাত আপোনালোকৰ অপচন পাব এড কৰিব লাগিব এইখিনিতে কিন্তু এটা অত্যন্ত জৰুৰী কথা আপোনালোকে এড কৰাৰহে অথৰিটি আছে আপোনালোকৰ ডিলিট কৰাৰ অথৰিটি নাই গতিকে এড কৰোতে ভাবি চিন্তি ভালদৰে কৰিব উদাহৰণ স্বৰূপে আপোনালোকৰ বিদ্যালয়ত 40 জন ছাত্ৰ ছাত্ৰী আছে ক্লাছ 10ত আপোনাৰ যেতিয়া টিচাৰ লগইনৰ জৰিয়তে লগইন কৰি পৰ্টেলটো খুলিব তেতিয়া দেখা পালে যে কি তাত মাত্ৰ 35 জন ছাত্ৰ ছাত্ৰীয়ে শো কৰি আছে 5 জন ছাত্ৰ ছাত্ৰী শো কৰা নাই আপুনি 5 জন ছাত্ৰ ছাত্ৰীৰ নাম এড কৰিব লাগিব এটা এড কৰোতে কিবা ভুলবশত যদি এজন ছাত্ৰ বা ছাত্ৰীৰ নাম দুবাৰ এড হল আপুনি কিন্তু ডিলিট কৰিব নোৱাৰে মোবাইলত হল হয় ফোন নম্বৰটো সেভ কৰিলো হয় ফোন নম্বৰ হল ডিলিট কৰি দিলো হয় কিন্তু এই পৰ্টেলটো যেহেতু সেবা বা ছাত্ৰ ছাত্ৰীৰ HSLC এক্সামৰ লগত জড়িত সেই কাৰণে আপোনালোকে এন্ট্ৰি কৰিবহে পাৰিব ডিলিট কৰিব নোৱাৰিব ডিলিট কৰাৰ এটা অপচন আছে কেনেকুৱা ধৰণে ডিলিট কৰিব লাগে এই কথাটো যদি জানিব বিচাৰে আপোনালোকে পৰৱৰ্তী পৰ্যায়ত মই জনাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব এটা ডিলিট কৰিব নোৱাৰিব আপোনালোকে কোনদিনা পৰীক্ষা পাতিব তাৰ কাৰণে আপোনালোকে নিৰ্দিষ্ট আপোনালোকৰ পৰ্টেলত গৈ তাৰিখ সময় দিব লাগিব আৰু সেই তাৰিখ আৰু সময় মতে কোৱেশ্চন পেপাৰ আহিব আৰু আপোনালোকে সেই কোৱেশ্চন পেপাৰ মতে ছাত্ৰ ছাত্ৰী কি কৰিব লাগিব এক্সাম পাতিব লাগিব গতিকে সদাচাৰ বাইদেউসকল প্ৰিলিমিনাৰী ভাৱে এজন শিক্ষক বা শিক্ষয়িত্ৰী যি দায়িত্ব হ'ব এই কথাখিনি আপোনালোকক কলো আৰু এইবাৰ অকল দশম শ্ৰেণীৰ কাৰণে এই ব্যৱস্থাটো হৈছে আহাবাৰ অৰ্থাৎ 2022-23 বৰ্ষ 2023-24 বৰ্ষত নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলেও এনেকুৱা ধৰণে ৰেজিষ্ট্ৰেচন কৰিব লাগিব গতিকে আপোনালোকে অকল 10ৰ ছাত্ৰ ছাত্ৰী শিকালে এইবাৰ হৈ গল তেনেকুৱা ধৰণে হলে আপোনালোকৰ অসুবিধা হ'ব ভালদৰে পৰ্টেলটো ষ্টাডি কৰি ল'ব লাগিব কাৰণ এইটো এটা কন্টিনিউয়াস প্ৰসেস হ'ব এইবাৰ 10 আহবাৰ 9 আৰু তাৰ পিছৰ পৰা 9-10ক এনেকুৱা ধৰণে চলি যাই থাকিব গতিকে এইটো এটা বিশেষ ব্যৱস্থা ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক স্পোকেন ইংলিশ ডেভেলপ কৰাৰ কাৰণে চেষ্টা কৰা হৈছে আৰু ছাত্ৰ ছাত্ৰীয়ে যাতে নিজে শিকি বুজি কিবা এটা কৰিব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে বা এটা পৰিকল্পনা কৰা হৈছে গতিকে ছাৰ বাইদেউসকল এই কথাখিনি আপোনালোকক জনালো ভিডিওটো যদি ইনফৰমেটিভ বুলি ভাবিছে অনুগ্ৰহ কৰি আগলৈকে ফৰৱাৰ্ড কৰিব আৰু কিবা জানিবলগীয়া থাকিলে যিকোনো বিষয়ৰ ওপৰত আপোনালোকৰ জানিবলগীয়া থাকিলে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব মই তাৰ উত্তৰ যেনেকৈ নহওক আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ